ইলেক্ট্ৰিচিটি বোৰ্ডৰ দুখৰ কাৰণে হেৰি গৈছে। মৃত্যুদূত শক্তি বিভাগে মহানগৰীত প্ৰাণ ললে এজনৰ। সন্তানক আনিবলৈ গৈ ঘৰলৈ উভতি নাহিল জিতু। আদবাততেই শক্তি বিভাগৰ মৰণ ফান্দত পৰি অকাল মৃত্যু জিতুৰ। জিতুৰ অকাল মৃত্যুত কান্দোনত ভাগি পৰিল পৰিয়াল। সোমবাৰে সন্ধিয়া কাহিলিপাৰাৰ ৰাজীৱ নগৰত সংঘটিত হ'ল এক শোকাবহ ঘটনা। ঘৰৰ পৰা নিজৰ কন্যা সন্তানক টিউচনৰ পৰা আনোগৈ বুলি ওলাই গৈছিল এইজন উত্তম হাজৰিকা ওৰফে জিতু। আনফালে টিউচন ক্লাছত দেউতাকৰ বাবে অপেক্ষা কৰি আছিল 10 বছৰীয়া কন্যা সন্তানে। কিন্তু আদবাততে মৃত্যুদূত শক্তি বিভাগে প্ৰাণ ললে জিতু ওৰফে উত্তম হাজৰিকাৰ। হঠাৎ জিতুৰ স্কুটিৰ ওপৰত বাগৰি পৰিল উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী খুঁটা। বিদ্যুৎ বিভাগৰ অকৰ্মণ্যতাৰ বাবে অকাল মৃত্যুক সাৱটি ললে এইজন উত্তম হাজৰিকাই। ইলেক্ট্ৰিচিটি বোৰ্ডৰ দুখৰ কাৰণে হেৰি গৈছে। কেতিয়াও এইবিলাক চেক নকৰে। চেক কৰিলে আজি এইটো ঘটনা হ'বলৈ কেতিয়াও নাপালে হৈছিল। এতিয়া মোৰ ছোৱালীজনী যে মই কেনেকৈ থাকিব, কেনেকৈ খাম মই। সোমবাৰে ভাঙি পৰা খুঁটাটো কিছুদিনৰ আগৰ পৰাই আধা ভাঙি আছিল। স্থানীয় লোকে বিদ্যুৎ বিভাগক দুৰ্বল বা ভঙা খুঁটাসমূহ বদলি কৰিবলৈ বাৰে বাৰে আবেদন কৰি আহিছিল। কিন্তু বিদ্যুৎ বিভাগে ভঙা খুঁটাটোত জোৰা টাপলি মাৰি গুচি গৈছিল, যাৰ বাবে সোমবাৰে ঘটিবলৈ পালে এই ভয়ানক ঘটনা। এই শক্তি বিভাগ, যি অসম চৰকাৰৰ অধীনত থকা শক্তি বিভাগ, সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে, যি এটা হৃদয় বিদাৰক ঘটনা। আৰু এই বিয়াগুম বিভাগক আমি ধিক্কাৰ দিছোঁ। পোনপ্ৰথমেতো এ পি ডি চিলৈকে দায়ী, কাৰণ তেওঁলোকক 4-5 বাৰ কমপ্লেইন দি থকাৰ স্বত্তেও এই খুঁটাটো চেঞ্জ কৰি দিয়া নাই। এই খুঁটাটো আজি মানে 80 দশকৰ খুঁটা, আজিৰ পৰা 30-40 বছৰ পুৰণা খুঁটা। তেওঁলোকৰ এইটো কৰ্তব্য আছিলে নে নাই যে এই খুঁটাটো চেঞ্জ কৰি দিব লাগে? স্কুটি চলাই গৈ থকা অৱস্থাতেই জিতুৰ ওপৰত বাগৰি পৰিছিল খুঁটাটো। জিতুৰ মৃত্যুৰ ঘটনাৰ ন্যায় বিচাৰি ব্যাকুল হৈ পৰিছে দুৰ্ভগীয়া পৰিয়াল। মোৰ ল'ৰাটোক শেষ কৰি দিলে এ পি জি চিয়েলৰ মানুহক। মই কেচ দিম, তাৰ ওপৰত মই ধৈৰ্য হেৰাই গৈছে মোৰ ডাঙৰ ল'ৰা বিদ্যা বয়সত। এতিয়া কি কৰিম? চৰকাৰে যদি মোক অকণমান সহায় কৰে মই বৰ সুখী হ'ম। গোটেইখিনি গাত পৰি চটপটাই আছিল বোলে, তেতিয়ালৈ আমি গমেই নাপাওঁ, ঘৰৰ মানুহ কোনো গম নাপায়। কোনোবাই কৈছে এনেকৈ এনেকৈ জ্বলিছে বুলি। বহুত আশা আছিল ছোৱালীটোৰ প্ৰতি, বহুত আশা। তাই গাভৰু হ'ব টাইম হৈছে। ইফালে বিদ্যুৎ বিভাগৰ গাফিলতিয়ে প্ৰাণ লোৱা এই মৰ্মান্তিক ঘটনাৰ ক্ষতিপূৰণৰ দাবী তুলিছে স্থানীয় ৰাইজেও। গুৱাহাটীৰ পৰা অসীম দত্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।